হেল্ল' এভৰিৱান, আপোনালোক সকলোকে আকৌবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। আজি আপোনালোকৰ ওচৰলৈ পুৰণি দৈ নোহোৱাকৈ কেনেদৰে দৈ বনাব পাৰি তাৰ এটা ভিডিঅ' লৈ আহিছোঁ। জেনেৰেলি আমি সকলোৱে আগৰ পুৰণি দৈৰ সঁচ অলপ ব্যৱহাৰ কৰিয়ে দৈ বনাওঁ, কিন্তু কেতিয়াবা আপুনি দৈ বনাবলৈ বিচাৰিছে আৰু ঘৰত আগৰ পুৰণি দৈ নাই, তেতিয়া আজিৰ ভিডিঅ'ত দিয়া পদ্ধতিটোত ঘৰতে থকা দুবিধমান বস্তুৰে আপোনালোকে দৈৰ সঁচ বনাই ল'ব পাৰে আৰু সহজতে দৈ বনাব পাৰে। মই এই পদ্ধতিত প্ৰায় দৈ বনাই থাকোঁ আৰু এই দৈটো খাবলৈ খুব সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজিৰ এই ভিডিঅ'টো ভাল পাব। তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আমাৰ চেনেলটো যদি আগতে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু আগলৈ আমাৰ চেনেলত দিয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। দৈ বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এতিয়া প্ৰথমতে সৰু চচপেন এটাত অলপ গাখীৰ গৰম হ'ব দিছোঁ। এই গাখীৰখিনি উতলাই থাকিব নালাগে, এবাৰ গৰম কৰি ল'লেই হৈ যাব। এয়া গাখীৰখিনি গৰম হৈ আহিছে, গেছটো অফ কৰি দিছোঁ। এতিয়া গাখীৰখিনি অলপ ঠাণ্ডা হ'বলৈ দিম। এয়া গাখীৰখিনি আঙুলিৰে চুব পৰা গৰম হৈ আছে। এনেকুৱা আঙুলিৰে অলপ চুব পৰা গৰম হৈ থাকোঁতে গাখীৰখিনি দৈৰ সঁচ বনাবলৈ ব্যৱহাৰ কৰিম। এয়া 3টা বাতি লৈছোঁ। বাতিকেইটাত চচপেনৰ গাখীৰখিনি অলপ অলপকৈ ঢালি দিছোঁ। আৰু এয়া মই 2টা কেঁচা জলকীয়া আৰু 2টা শুকান জলকীয়া লৈছোঁ। লগতে 2 চামুচ নেমু টেঙা ৰস বাতি এটাত লৈ লৈছোঁ। এতিয়া এইখিনি দৈৰ সঁচ বনাবলৈ ব্যৱহাৰ কৰিম। প্ৰথমতে এটা বাতিৰ গাখীৰখিনিত কেঁচা জলকীয়া কেইটা দিলোঁ। আন এটা বাতিত 2টা শুকান জলকীয়া দিলোঁ আৰু এটা বাতিৰ গাখীৰখিনিত নেমু টেঙা ৰসখিনি দি লৈছোঁ। জলকীয়াকেইটাৰ ঠাৰিকেইডাল গাখীৰখিনিত অলপ অলপ চামুচেৰে সুমুৱাই দিছোঁ। চাব যাতে জলকীয়াকেইটাৰ ঠাৰিখিনি গাখীৰখিনি ডুব খাই থাকে, কাৰণ জলকীয়া ঠাৰিকেইডালতে এনেকুৱা এটা বস্তু থাকে যিটোৱে গাখীৰখিনি দৈ বান্ধোতে সহায় কৰে। আৰু ইয়াতে যিকেইটা জলকীয়া ব্যৱহাৰ কৰা যায় সেই জলকীয়াকেইটা চাব যাতে কোনো ধৰণৰ ফাট নাথাকে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে এটা লাইক কৰি দিব আৰু আপোনালোকৰ ফেমিলি আৰু ফ্ৰেণ্ডৰ মাজত আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। এতিয়া বাতিকেইটাত এখন এখন ঢাকনি লগাই দিছোঁ। এতিয়া এই বাতিকেইটা কিটচেন বা যিকোনো গৰম ঠাইত 12-13 ঘণ্টাৰ বাবে বা এটা ৰাতিৰ কাৰণে ৰাখি দিম। আপোনালোকে বাতিকেইটা যিকোনো বন্ধ আলমাৰিটো ৰাখিব পাৰে। 12 ঘণ্টামান সময় পিছত বাতিকেইটাৰ পৰা ঢাকনিকেইখন আঁতৰাই লৈছোঁ। এয়া চাওক, গাখীৰখিনি ধুনীয়াকৈ দৈ বান্ধি গৈছে। মই বাতিকেইটা আপোনালোকক ওচৰৰ পৰা দেখুৱাই দিছোঁ। প্ৰথমতে শুকান জলকীয়া থোৱা গাখীৰখিনি অলপ চামুচেৰে উলিয়াই চাই ল'ম। চাওক, খুব ধুনীয়াকৈ গাখীৰখিনি দৈ বান্ধিছে। নেমু টেঙা দিয়া গাখীৰখিনিও দৈ বান্ধি গৈছে। এতিয়া কেঁচা জলকীয়া দিয়া গাখীৰখিনি চাই লওঁ। এই গাখীৰখিনি দেখিছেনে, একেবাৰে ডাঠ হৈ দৈ বন্ধা নাই, কিন্তু এইখিনি গাখীৰ ব্যৱহাৰ কৰিও দৈ বনাব পৰা যায়। এতিয়া মই 3টা বাতিৰ যিকোনো এবিধ সঁচ ব্যৱহাৰ কৰি দৈ বনাম। জেনেৰেলি আমাৰ সকলোৰে ঘৰত শুকান জলকীয়া, কেঁচা জলকীয়া বা নেমু টেঙা থাকেই, গতিকে ঘৰতে থকা যিকোনো এবিধ বস্তু ব্যৱহাৰ কৰি এনেধৰণেৰে দৈৰ সঁচ বনাই ল'ব পৰা যায়। এতিয়া শুকান জলকীয়া দিয়া বাতিটোৰ অলপ দৈ বেলেগ এটা বাতিত লৈ লৈছোঁ। এইখিনি ভালদৰে এবাৰ ফেটি ল'ম। দৈ বনাবলৈ ব্যৱহাৰ কৰা সঁচখিনি মখা মখা হৈ থাকে, এইদৰে এবাৰ ভালকৈ ফেটি ল'ব লাগে। এতিয়া এইখিনি দৈ বনাবলৈ ব্যৱহাৰ কৰিম। এইফালে দৈ বনাবলৈ 300 গ্ৰামমান গাখীৰ চচপেন এটাত গৰম হ'বলৈ দিছোঁ। দৈ বনোৱাৰ আগতে গাখীৰখিনি এইদৰে এবাৰ গৰম কৰি ল'লে দৈখিনি ধুনীয়া ডাঠ হয়। গাখীৰখিনি উতলাই থাকিব নালাগে, এবাৰ গৰম কৰি ল'লে হৈ যাব। গাখীৰখিনি গৰম হৈ গৈছে, গেছটো অফ কৰি দিছোঁ। এতিয়া গাখীৰখিনি অলপ ঠাণ্ডা কৰি ল'ম। এয়া গাখীৰখিনি অলপ ঠাণ্ডা হৈ গৈছে, এইখিনি আঙুলিৰে চুব পৰা গৰম হৈ আছে। এনেকুৱা অলপ গৰম হৈ থাকোঁতে দৈখিনি বনাই ল'ম। গাখীৰখিনি ডাঙৰ বাতি এটাত ঢালি লৈছোঁ। এতিয়া আগতে শুকান জলকীয়া দি বনাই থোৱা সঁচখিনিৰ পৰা 2 চামুচমান দৈ গাখীৰখিনিত দি লৈছোঁ। গাখীৰখিনি এবাৰ লৰাই মিক্স কৰি দিছোঁ। এতিয়া ঢাকনি লগাই গাখীৰখিনি 9-10 ঘণ্টামানৰ বাবে ৰাখি দিম। এই গাখীৰখিনি যিকোনো গৰম ঠাই বা বন্ধ আলমাৰীত ৰাখি দিলে দৈখিনি সোনকালে লাগিব। 10 ঘণ্টামান পিছত দৈখিনি লাগিছেনে নাই চাই ল'ম। দেখিছেনে, দৈখিনি খুব ধুনীয়াকৈ বান্ধিছে। এয়া চাওক, আঙুলিত একো লাগি অহা নাই। অলপ দৈ চামুচেৰে উলিয়াই দেখুৱাইছোঁ। চাওকচোন দৈখিনি কিমান ধুনীয়া ডাঠ হৈছে। যিহেতু গৰমৰ দিনকেইটাত আমি সকলোৱে অলপ দৈ খাবলৈ ভাল পাওঁ, এইদৰে আপোনালোকে সহজতে কোনো ধৰণৰ আগৰ পুৰণি দৈ নোহোৱাকৈ দৈ বনাই ল'ব পাৰে। এই দৈৰে আপোনালোকে লচ্চি বনাব পাৰে বা যিকোনো ধৰণৰ বস্তু বনাই খাব পাৰে। তেনেহ'লে আজিৰ ৰেচিপিটো যদি আপোনালোকে ভাল পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।